আজি আমাৰ যিটো 150 বছৰীয়া জন্ম জয়ন্তী উদযাপন কৰি থকা হৈছে, আমাৰ এই উদযাপন আমাৰ অসম চৰকাৰৰ তৰফৰ পৰা 7 দিনীয়াকৈ পাতিবলৈ দিছিলে। সেই উদ্দেশ্যে আমি 2 অক্টোবৰৰ পৰা আমাৰ কেন্দ্ৰীয় কাৰাগাৰ নগাঁৱত এই অনুষ্ঠান আয়োজন কৰি আহিছোঁ। আজি ইংৰাজী 5 অক্টোবৰ আমাৰ অসম চৰকাৰৰ তৰফৰ পৰা আমাক জনাইছিলে যে অসমৰ যি 20 জন কাৰাবাসীক কাৰাগাৰৰ পৰা ৰেহাই দিছে তাৰে এজন আমাৰ নগাঁও কেন্দ্ৰীয় কাৰাগাৰ আছিলে। তেওঁক আজি 5 তাৰিখে কাৰাগাৰৰ পৰা ৰেহাই দিবৰ কাৰণে তেওঁলোকে অৰ্ডাৰ দিছিলে। সেই অনুযায়ী আমি তেখেতক আজি আমাৰ কাৰাগাৰৰ পৰা লৈ আহিনি আজি মহামানৱ মহাত্মা গান্ধী প্ৰতিমূৰ্তিৰ ওচৰত তেখেতক মাল্য প্ৰদান কৰাই এখনি মহাত্মা গান্ধী জীৱনী কিতাপ প্ৰদান কৰি তেওঁক আজি কাৰাগাৰৰ পৰা মুক্তি দিয়া হৈছে। তেখেতৰ নাম হেকমত আলী। তেওঁ 2012 চনৰ পৰা আছিলে। প্ৰথম অৱস্থাত তেওঁক যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত হৈছিলে। পৰৱৰ্তী সময়ত গুৱাহাটী উচ্চতম ন্যায়ালয়ে তেখেতৰ ম্যাদ শাস্তিৰ ম্যাদ 10 বছৰলৈ কমাই আনিছিলে আৰু সেই উদ্দেশ্যে তেওঁক বৰ্তমান 61.98% তেওঁ কাৰাগাৰত দিন অতিবাহিত কৰিছিলে আৰু বৰ্তমান তেখেতৰ বয়স 60 ওপৰত। সেই হিচাপে চৰকাৰৰ যিটো নিয়ম অনুযায়ী তেখেতক শাস্তিৰ ম্যাদ ৰেহাই দিছে। তেওঁ মাৰ্ডাৰ কেছত আছিলে যে পৰৱৰ্তী সময়ত তেওঁ 3-0-2 পৰা 3-0-4 পাৰ্ট 1 পাৰ্ট 2 কনভাৰ্ট কৰিছিলে। তেওঁ ঘৰ ঢিঙত। মোৰ নাম মহম্মদ হেকমত আলী। আমি 2012 ২৯ ৬ ২৯ তাৰিখ মাৰ্ডাৰ কেছত মাৰাটো সেইটো আমাৰ গাঁৱৰ লগৰে। ভালেই লাগিছে। এতিয়া আমি যেনেকৈ গৈ আছোঁ খালাচত, তেনেকৈ যাতে বন্দীবিলাক যাব পাৰে সেইটো এটা আশা ৰাখিছোঁ। এইটোতো কৰিছোঁ, এইটো বেয়া কামটো, মাৰাটো বেয়া কাম, কিন্তু পিছতহে উপলব্ধি কৰিছোঁ। আগততো সেইটো জ্ঞান নাছিলে, মাৰাৰ কৰাৰ সময়ত এই তেতিয়া উপলব্ধি নাই, মাৰাৰ কৰাৰ পিছতহে উপলব্ধি হৈছে যে এইটো আমি বেয়া কাম কৰিছোঁ। আজি মনটো কেনেকুৱা লাগিছে? আজি ভাল লাগিছে। আপোনাৰ ঘৰটো মেলেকাদিং?